বিশিষ্ট শিক্ষাবিদ তথা আন্তঃৰাষ্ট্ৰীয় ক্ৰীড়াবিদ একালৰ অৰ্জুন ভোগেশ্বৰ বৰুৱাৰ সতীৰ্থ থানেশ্বৰ হাউদৰ 84 বছৰীয়া জন্মদিন পালন। সম্প্ৰতি এখন হুইল চেয়াৰে সংগী বিশিষ্ট শিক্ষাবিদ তথা আন্তঃৰাষ্ট্ৰীয় প্ৰবীণ এথলিটগৰাকীৰ নলবাৰী জিলাৰ পানীগাঁওস্থিত নিজ বাসগৃহত দেওবাৰে পুত্ৰ নাতি নাতিনী বোৱাৰী শুভাকাংক্ষীৰ লগতে প্ৰাক্তন ছাত্ৰ ছাত্ৰীৰ উপস্থিতিত এক গাম্ভীৰ্যপূৰ্ণ পৰিৱেশত জন্মদিন উদযাপন কৰা হয়। জন্মদিনত এটি কেক কাটি শিক্ষাবিদ থানেশ্বৰ হাউদে শুভাকাংক্ষীৰ উপস্থিতিত নিজৰ জন্মদিন উদযাপন কৰে। সদায় এক প্ৰাকৃতিক পৰিৱেশত থাকি ভাল পোৱা শিক্ষাবিদগৰাকীৰ বাসগৃহৰ জন্মদিনৰ দিনটোত বৃক্ষৰোপণ কৰে শুভাকাংক্ষীসকলে। মই ছাৰৰ 84 সংখ্যক জন্মদিনৰ জিয়া ভৰা উমাল অভিনন্দন জ্ঞাপন কৰিছোঁ আৰু বহুত আপোনালোক যেনেকৈ ইয়াত উপস্থিত হৈছে তেনেকৈ ময়ো উপস্থিত হৈছোঁ। বহু প্ৰত্যাহ্বানৰ মাজত মোৰ নিজৰ ঘৰত বিগত প্ৰায় 18 মাহ ধৰি এক ধুমুহাৰ সৃষ্টি হৈ আছে। মোৰ পত্নীৰ এক গুৰুতৰ ৰোগত আক্ৰান্ত হৈ আছে। থানেশ্বৰ হাউদৰ আজি 84 সংখ্যক জন্মদিন আৰু এই জন্মদিনত আমি আটাই অঞ্চলবাসী ৰাইজে তেখেতৰ পৰিয়ালবৰ্গ তেখেতৰ খুৰীসকলে আমি তেখেতক ইয়াত অভিনন্দন জনাইছোঁ, জন্মদিনৰ শুভকামনা জনাইছোঁ আৰু ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ ছাৰ যেন সদায় হওক। ছাৰ এগৰাকী বহুধা বিভক্ত বহুমুখী প্ৰতিভাৰ আকৰ স্বৰূপ, এগৰাকী বিৰল ব্যক্তিত্বৰ অধিকাৰী, এগৰাকী শিক্ষাবিদ, এগৰাকী সমাজকৰ্মী আৰু এগৰাকী সুদক্ষ ক্ৰীড়াবিদ, যিগৰাকী ক্ৰীড়াবিদে আজিও দুৰন্ত গতিৰে অসমৰ ক্ৰীড়া ক্ষেত্ৰখনক জীপাল কৰি ৰাখিছে। অসমৰ ক্ৰীড়াক্ষেত্ৰখনক তেখেতৰ ক্ৰীড়াৰ অনবদ্য ক্ৰীড়াধাৰাৰে তেখেতে আগুৱাই লৈ যোৱাৰ ক্ষেত্ৰত, উত্তৰ পুৰুষক প্ৰেৰণা যোগোৱাৰ ক্ষেত্ৰত তেখেতে সদায় আগবাঢ়ি আহিছে আৰু সদায় আগুৱাই নিবলৈ সক্ষম হৈছে। ছাৰ এগৰাকী শিক্ষাবিদ, যিগৰাকী শিক্ষাবিদৰ তত্ত্বাৱধানত মিলন অঞ্চলৰ দৰে এটা অঞ্চলত যিটো সময়ত শিক্ষাৰ ক্ষেত্ৰত অনগ্ৰসৰ হৈ আছিলে, সেই সময়ত ছাৰৰ সুদক্ষ নেতৃত্বত এই অঞ্চলে এখন শিক্ষানুষ্ঠান প্ৰতিষ্ঠা কৰিছিল আৰু সেইখন শিক্ষানুষ্ঠানে আজি এই অঞ্চলৰ বা নলবাৰী জিলাৰ এখন আগশাৰীৰ শিক্ষানুষ্ঠানলৈ পৰিগণিত হৈছে। আৰু এই অঞ্চলৰ যিখিনি আমাৰ ল'ৰা ছোৱালী, যিখিনি ছাত্ৰ ছাত্ৰী আছে, সেইসকলক জীৱনৰ বাটত আগুৱাই যোৱাত সহায় কৰিছে। গতিকে তেনেকুৱা এগৰাকী ব্যক্তি আমাৰ সমাজৰ সকলোৰে বাবে নমস্য পুৰুষ আৰু আজি এই শুভ জন্মদিনত, তেখেতৰ 84 সংখ্যক জন্মদিনত আমি আটাই ছাৰৰ দীৰ্ঘায়ু কামনা কৰিছোঁ আৰু ছাৰলৈ আমাৰ হৃদয় ভৰা আন্তৰিক শুভকামনা আৰু শ্ৰদ্ধা নিবেদন কৰিছোঁ। নলবাৰীৰ পৰা শংকৰ দাসৰ ৰিপৰ্ট, নিউজ 7।